ও ইমান ঠাণ্ডা ৰাতি পুৱাইছিলে হে ৰ'দটো কেতিয়া একেবাৰে নাইকিয়াই হৈ থাকিলে পাই ও চাৰিদিন আকৌ গা ধুৱাই নাই নহয় আমাৰ আকৌ মায়ে কেনেবাকে গম পাবলৈ হ'লে মোকতো ভালকে থব আকৌ নুধু বাপেকে এমাহমান নুধু তেজ খাতি ছোৱালী ঐ তই যে উঠি পেলাই ৰ'দখনত বহি আছহি গা পা কেলে নুধুৱগে তই ইমান ঠাণ্ডা মই হ'লে গা চা ধুবলৈ নাই দেই আইঅ মুখে চুকেনো ক্ৰীম চিম লগাই উঠ লিপষ্টিক লৈ হে আছ দেখোন গাটো ধুব নোৱাৰি লেতেৰি হা তই কিহৰ পাপৰ ফলত জন্ম ললি ছোৱালী ইমান লেতেৰা ছোৱালী মই নাই দেখা দেই ইমান ঠাণ্ডাত মই গা ধুব সঁচাকে নোৱাৰো দেই গা ধোৱা কথা মোক কৈ নাথাকিবা দেই মাইতীয়ে কৈ দিছো আকৌ সেইটো কাৰণে মানি থোৱা সেই চেণ্টৰ বটলবোৰ এদাই হয় গাত মাৰি কাপোৰ কানিকেইটা নুধুৱ এই ফ্ৰকটোতে এসপ্তাহে পিন্ধি আছ হা কাপোৰ কেইটা ধুই ল'ব নোৱাৰ নিজাটো নোধোৱে মই ধুওঁতে তই উলিয়াই দিব পাৰ নাই কাইলৈ পৰহিলে সেই বিয়া হৈ গ'লে তই সেই যিটো ল'ৰা পাবি তোকে একেদিনাখনে খেদাব হা ইমান লেতেৰা জাতৰ ছোৱালী মই নাই দেখা দেই কি হ'ল বাৰু তোৰ সঁচাকে হা গোটেই গা পা মুটেই গোন্ধাইছ নে গুৱে গোন্ধাইছ গম নাপাওঁ এই গুৱাই থোৱা তামোল গোন্ধাইছ হা গাটো ধুবি কাইলৈ পৰহিলে ল'ৰা আহক চাবলৈ হা তোৰ এই ৰূপ দেখি পেলাই নিদিব গুণ দেখি আহিলেও হক ল'ৰা হওক কিয় হওক নেজানো মই হ'লে গা চা ধুবলৈ নাই দে তুমিয়ে গা চা ধুই থাকাগে যোৱা আইঅ এইজনী কি ছোৱালীও সঁচাকে হা ৰাতিপুৱাটো উঠিব নোৱাৰে উঠিব বেলি গৈ একদম মূৰৰ পাৰ হৈ যাবগে দেৰিকৈ উঠিব গা পা নুধুৱে অৱস্থা নাই সঁচাকে দেই কি পাপৰ ফলত এইটো জন্ম হ'ল নহয় হা আমাক গোষ্ঠীত নাই এনেকুৱা লেতেৰি চব বাপেকৰ ফালৰ হ'ল বাপেকক সেই ঘৰৰ মানুহে গা পা নুধুৱে লেতেৰা হা এইবোৰ সঁচাকে দেই মৰি নাথাকে কেলে ঠিক নাই কাৰ মোৰটো হ'ল আইঅ লাল চাহাবৰ জীয়েক তাই হা তাইক হাগিবলৈ একদম গৰম পানী লাগে ঐ চালিচা তই হাগি ওলাই আহিবি পানী উতলাই ধৰ পকৰত ঢালি দিম চেল খাই যাব হা তাই হাগি পেলাই গা ধুবলৈ তাক গৰম পানী লাগে বেলেগ কথা পকৰ ধুবলৈও গৰম পানী লাগে হাৰাম যদি ছোৱালী ঠাণ্ডা পানীয়ে যদি তই যদি পকৰ ধুই মৰিলে মৰ তোৰ নিচিনা লেতেৰা জাতৰ ছোৱালী মই দেখা নাই গাটো ধুই লওঁ ঐ হা গাটো ধুই লওঁ মানে তই গা ধু আজি মই এইখিনি ৰৈ থাকিম তই কিমান কেনেকে গা ধুই চাম অলপ দেৰি পাছত তোক চাবলৈ ল'ৰা এটা আহিব কি যে কৈ আছা মা মই হ'লে গা চা তুমি থাকিলে ধুব নোৱাৰো দেই লাজ লাগে মোৰ কিহৰ লাজ লাগে হা মাৰলে তো কিহৰ লাজ লাগে হা কথা শুন তই গা নুধু বুলি ক মই তহঁতৰ নিয়মটো জানো নহয় ৱালত পানী ঢালি গুচি যাবি কথা ক'বলৈ আহিছে তই কাপোৰ খুল গা ধু এইখিনি মই থাকিবে ঘৰত কোনো নাই গা ধু তুমি থাকিলে মই গা ধুব নোৱাৰো দেই মই সঁচাকে কৈছো ওলাই দিয়া সৰু পৰা যিজনী ছোৱালীক জন্ম দি এইখন হাতে পোকৰ চোকৰ ধুৱাই তাইক ডাঙৰ দীঘল কৰিলো তাই আকৌ এতিয়া মই থাকিলে গা ধুবলৈ লাজ কৰে চাওচোন তোনো কি হয় তই গা ধু মোৰ আগতে ধুব লাগিব মই একদম চিনেমা দৰে গা ধুম একদম গান লগাই লগাই নাচি ধুম কেনেবাকে যদি গাত পানী পৰে মোৰ গাত একো দুখ নাই দে কৈ থৈছো আকৌ আইঅ দেহি গা পা গৈ গুৱা তামোল সেই গু গোন্ধা তাই চিনেমা গতে গান লগা গা ধুৱে যেনেকে ধুৱাটো আজি গা পৰা গুণ অতৰা অলপ দেৰি পিছত তোক অকে মানুহ চাবলৈ আহিব এই গেলা গুণ পাই সিহঁতে তোক নিনিয়ে কিন্তু কৈ দিছো হ'ব গা ধু সোনকালে ধুইয়া ইমান ঠাণ্ডা এক্টিংখনে কৰিব লাগিব গা ধুইছো ইমান ঠাণ্ডাত বাৰু গা কেনেকে ধুও বাৰু আইঅ গৰম পানীকণ বিচাৰিলো গৰম পানীকণ দিব নোৱাৰিলে হা গৰম পানীকণ বৰ ঠাণ্ডা একদম পানী মায়ে গা ধুইছো বুলিয়ে ভাবিব এনেও গা ধুৱাই যোৱাবাৰ ঠাণ্ডাত 3 মাহ গা নুধুলো গৰম আহিলতহে গা ধুইছো ইমান ঠাণ্ডা ইমান ঠাণ্ডা ঐ ছোৱালী গা ধুই হ'লনে মা ধুইছো বেলেগ ঠাণ্ডা দেখোন হা নিগৰি গা ধুতে ইমান দেৰি লাগিলে সোনকালে ধোৱা পানী পুৰা গাত ঢালি দে দেই একদম ভৰি ধু ঠাণ্ডা মা এইকণৰ পৰা এইকণ ভৰি এইকণ ধুলি হয় গা গোটেইখনো কোনে চাব বহুত ছোৱালীয়ে গা নুধুৱে ঠাণ্ডা আমাৰ এই মাজনীহে কিন্তু টকটকনি লাগিছে জানো গা ধুলো বুলিয়ে কম আইঅ এই ঠাণ্ডাত মই গা নুধু দেই গা ধুৱাই এৰিলো আৰু গৰম পানী অকণ খুজিলো দিব হ'লে নোৱাৰে আগফালে বহুগে যাওঁ ছোৱালী মানুহ এইকণে ভৰি এইকণে ধুনীয়াকে চফা হৈ থাকিলে হ'ল ইবোৰ চেন এখন মাৰি দিম গোন্ধটো গুচি যাব মাজনী অকল গা ধোৱা কথা সদায় চিঞৰ দেই ভাল নালাগে নুধু মই গা জোৰ জবস্তি কৰিলেও মই গা ধুবলৈ নাই নুধু বুলিছো নুধু মই ছোৱালী গা ধুলি ধুলো ইমান ঠাণ্ডা তোক কিন্তু গা ধুৱা যেন নাই লগা দে ছোৱালী শপতলৈকে ধুলো ইমান ঠাণ্ডা বাথৰুমত ঠাণ্ডা তই গা ধুই পেলাই আকৌ পিন্ধা কাপোৰটোকে কেলে পিন্ধি আহিলি এসোপাকে পিন্ধিছো আৰু ঠাণ্ডা লাগিছে সেইকাৰণে এসোপাকে বাথৰুমৰ পৰা পিন্ধি আহিছো সঁচাকে দেই মোৰ কিন্তু তোৰ বৰ সন্দেহ হৈছে দেই তই যে মিছা কথা কৈছ সেইটো খাটাং তোৰ উঠৰ লিপষ্টিকেই কয়
তাই গা ধুই আহি পেলাই লিপষ্টিকাল ঘঁহি আহিছে ইমান চেন মাৰিছে মোৰ বিষাই গৈছেগে কেলে ইমান তই অসভ্য হলি বাৰু ইমান লেতেৰি মই দেখা নাই আজি মানৱ আহিব তোক চাবলৈ কিন্তু দেই এইবাৰ গুণ বা চেন ধুনীয়া গোন্ধাইছে কাপোৰযোৰ সলাবি হা সেইটো ঠিক নাই সেইটোৱে গা পা ধুৱে নে নুধুৱে কেনেবাকে যদি গা ধোৱা মতা পাওঁ নহয় ছোৱালী তোক কিন্তু আগদুৱাই নি পাছদুৱাই খেদাব দেই কৈ দিছো কিন্তু কি কৈছ গম নাপাওঁ আৰু লেতেৰা জাত আহক ল'ৰা আহিলো আহক কি আহিলো আহক মই গা নুধু বুলিছো নুধু আৰু দেই ইমান ঠাণ্ডা এই ঠাণ্ডা দিনটো যে আহিলে আৰু দেই কেলেনো আহিলে জানো এনেইতো গা চা নুধুৱে ঠাণ্ডা দিনতো গাটো আৰু ধুব নোৱাৰো এতিয়া ছোৱালীজনী চাবলৈ যাম কি কৰিব লাগিব তাকে বুজি পোৱা নাই নহয় পাৰফিউমিং পুৰা উধাই মুধাই মাৰি ল'ম আৰু টেনশ্যন নাই এনেও গোন্ধ নাপায় গা ধুলেনো কি হ'ব কোলা যেতিয়া কোলাই হৈ থাকিম লাভ নাই ধাৰী বিজনেছো লাহে লাহে আৰম্ভ কৰিছো আৰু এইডালত যদি অলপমান পইচা পাওঁ নহয় এবাৰ গিজানে কি সেইটো লগাই ল'ব লাগিব ধুনীয়াকে লগাই গৰম পানীয়ে ধুনীয়াকে গা ধুব পাৰিম আৰু বিয়া পাতিলেতো তাইকো ধুৱাব লাগিবই যিহেতু তাইকো গৰম পানী লাগিবই অ ভাইটি অ কি কৰি আছ তই ৰৈ আছে যে এ যাওঁৱে সেই চাই আছো এইকেইডাল মানে শুকুৱাই আকৌ 10টা বজাত পাব যাওঁ অ হ'ব অ ভাইটি এ বা ইমান ধুনীয়া কৰি আছে যে এ পুৰা মাৰি ললো ন বগা দেখিছে আজি অলপ পাতা চাটা খান্দি ছোৱালী ঘৰ যাব বুলি একদম পুৰা টিপটপ কে ওলাইছে আজি যা সোনকালে যা বা ছোৱালী ঘৰ যাবতো তাৰ ষ্টাইলেই বেলেগ হৈ গ'ল এতিয়া যিটো ল'ৰাই গা নুধুৱে সি ছোৱালী বুলি কওঁতে আজি গাও ধুলে আৰু মুখৰ ক্ৰীম চিম সানি একেবাৰে ধুনীয়াটো হৈ গ'ল পাই যা যি হয় হওক আৰু দে মানস পালাহি পালেহি বহা এই ৰ'দতে বহা গম পাইছো দেই ইমান ঠাণ্ডা পৰিছে মই আমাৰ ছোৱালীক মাতি দিছো ৰ'বা অ মিনা আহ আকৌ আহিলো তাকেহে ঠাণ্ডা তোমালোকৰ বায়ে মোক কৈছিলে এই ছোৱালী চোৱা কথা বোলে হেৰি দুটাই এইটো চিনি পোৱাই নি বাৰু এতিয়া এইটো চিনি পোৱা নেকি পাওঁ ফেচবুকে দেখি থাকো নহয় দেখি থকা হয় নমস্কাৰ দেই হেৰি মই কৈয়ে দিছো খোলা খুলি কথা মোৰ গম পাইছে মোৰ লুকুৱাই থোৱা অভ্যাস নাই তোমালোকৰ বায়ে কৈছিলে ছোৱালীৰ কথা আমাৰ এই কথা কৈছিলে তোমালোকৰ বায়ে মই মানে একেলগে পঢ়া হেৰি এইটো কি কয় কৈছিলে মই বোলো আছে ছোৱালী এজনী মিনতি বুলি ক'লো আৰু চিনি পালেই বাকী দুটাই এতিয়া কথা পতা মই চাহ বনাওঁগে ঠিক আছে মই যে একদম সোনকালে উঠি গাটো ধুই একদম গোসাঁই ঘৰত চাকি তাকি দিলতহে মোৰ ভাল লাগে গম পোৱা নে মোৰ ৰাতিপুৱাই শুই উঠি গা ধো দেই মোৰ মানে ঠাণ্ডা দিন হ'লেও গৰম দিন হ'লেও ৰাতিপুৱা গা ধুলেহে ভাল লাগে কিছুমানে যে একদম ছোৱালীবোৰে গা নুধুৱে ইমান লেতেৰাকে থাকে নহয় ভাল নালাগে সেনেকুৱা ছোৱালীবোৰ পাই মোৰো বেয়া লাগে পাই সেনেকুৱা ছোৱালী বাকী হেৰি নহয় তোমাৰ বয়ফ্ৰেণ্ড চয়ফ্ৰেণ্ড আছে নাই কি বয়ফ্ৰেণ্ড চয়ফ্ৰেণ্ডৰ কথা ক'বলৈ আহিছে মোৰ এইবোৰ বয়ফ্ৰেণ্ড চয়ফ্ৰেণ্ড নাই দেই সেইবোৰ মই বেয়া পাওঁ মায়ে যিটোলৈকে চাই দিব মই সেইটোলৈকে বিয়া হ'ম এনেই মোৰো বাৰু গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড নাই কৈছো আৰু আছে নাই এইটো সুধি লোৱা কথাটো ন নাই বয়ফ্ৰেণ্ড চয়ফ্ৰেণ্ড মই ভাল নাপাওঁ দেই এইবোৰ ভাল নাপাওঁ চাওঁতে ল'ৰাই ঢেৰ গুৰুত্ব দিয়ে খালি মই ইমান গুৰুত্ব নিদিওঁ আজিকালি ঠিকে আছে মোৰ বায়ে যেনেকে চাই দিছে ময়ো তেনেকে মানে বা কথাকে শুনিম বুলি ভাবিছো মানে বাকী হেৰি নহয় তোমাৰ নম্বৰটো দিয়া আকৌ মই নম্বৰ সেইবোৰ দিবলৈ নাই দেই যদি সেই বিয়া পাতি নিব আৰু এইবোৰ মই ফোনৰ ৰাতি কথা চথা পাতি মই স্ক্ৰীনটো বেয়া কৰিব নোৱাৰো দেই মই কথা চথা পাতিব নোৱাৰো ঠিক আছে তেতিয়া যদি পায় মা ভগৰ নাম্বাৰটোকে লৈ যাব মা মই চাহ বনাইছিলো হেৰি চাহ খাবা ভিতৰলৈ আহা মোৰ নাম্বাৰটো বিচাৰিছে তোমাৰ নাম্বাৰটোকে দি দিয়াচোন তই যাবি নে মই যাম বুলি তোমাকে দি দে আকৌ দুটাই কথা পাতিবি ইটোৱে চিনাকি হবি হয় নাই বোপা আজিকালি দিনত আৰু তই সেই তোৰ নিচিনা ভুচুং পহটো নাই আমাৰ এই মানে একদম বেয়া পায় ভাল পা চাউল পাব কি কৰে বুলি ভাবিছা ৰাতিপুৱাই একদম বাথৰুমত সোমাব 1.5 ঘণ্টামান গা ধুৱে ওলাই আহি পেলাই তিতা কাপোৰে নামঘৰ চাকি দিবা মোৰ গোসাঁই ঘৰ আছে নহয় চাকি দি পৰি প্ৰাৰ্থনা গাই গা কাপোৰ গাতে শুকায় মই কওঁ ওলাই ইমান ভক্তি কৰিব নালাগে তাৰপিছতে তাই কীৰ্তন পঢ়ে মেলে তাৰপৰা দিনটো অকল ভক্তিমূলকে তাই একদম হেৰি কৰি থাকে আৰু বেলেগ সতি খাই অহা বেটি ছোৱালী আৰু ঘৰৰ কাম চব জানে একো নজনা নাই বাকী বোপাই তুমি কি কৰা মোৰ ধাৰী বিজনেছ আছে কৈছিলে বিজনেছটো এতিয়া লাহে লাহে চলাই আছো আৰু সেইটোকে আগবাঢ়ি যাম মানে ভালকে কামটো কৰি মানে হয় নি তেতিয়াহ'লে দুটা একদম মিলিছা কিন্তু দেই ৰঙে চঙে মিলিছা এই তেতিয়াহ'লে বিয়া ফিক্স বাক মই কম তোমাকে দাদা এজন নাই জানো দাদা এজন আছে তেতিয়াহ'লে এই তোমালে দিম আৰু হ'ব চাহ খাই ভিতৰলৈকে আহক সেই কথা এটা হ'ল নহয় এই বডি স্প্ৰে এটা আনিবচোন আজি বডি স্প্ৰে আনি দিব লাগিব ৰবা তুমি এই আৰু হেৰি নহয় পিঠি ওলাই এইটো নিপিন্ধিবা আকৌ এইটো ব্লাউজটো মই দেখিলে চিনিবা এইটো নিপিন্ধিবা ঠিকে কৈছে আমি কিন্তু দুইটা আকৌ মিলিলো তুমি যেতিয়া চাবলৈ প্ৰথম গৈছিলা তেতিয়া কৈছিলা দেখোন মই সদায় গা ধো ময়ো কৈছিলো আমি দুটা সঁচাকে গা নুধুৱে পাই ঠাণ্ডাত হৰি
আমি আকৌ সেই ঠাণ্ডা দিনত গা নুধুৱাৰ কাৰণে চব বাচিছে আকৌ অ চব বাচিছে আকৌ কেলে চাবোন বাচিছে চেম্পু বাচিছে নহলে তোমাক সেইগাল দিওঁতেচোন মোৰ বহুত বিল অ চব বাচিছে সেই যে কি নহওক এইবোৰ গাঁৱৰ কাৰোবাক শুনাব নালাগে আপুনি আজি স্প্ৰে এটা আনিব গম পায় নে স্প্ৰে এটা আনিব আমি অকল স্প্ৰেটোতে পইচা যোৱাম অ সেই গৰম দিন অহাৰ পাছতে দুইটা একদম ঠিকছে গা ধুম আৰু দেই আপুনি স্প্ৰে এটা আনিব আকৌ আজি দেই হ'ব যাওক কি আনিম তোমাৰ কাৰণে কিবা এটা আনিব ফক চক কিবা এটা ফকটোকে আনিম হ'ব হ'ব কি যে হ'ল আৰু দেই বিয়া পাতিলে দুইটাই মিলিলে আৰু যোৰা একেবাৰে লেতেৰা যোৰা দেই অ দাদা আপুনিনো কি মুখখনে ভৰাই আছে হা লেতেৰা যা কৈ আছে যে আপুনিনো কি কৰিব পাৰিলে ছোৱালীজনী বিয়া পাতিবই নোৱাৰিলে দেখোন অ ছোৱালীজনী বিয়া পাতিবৰ কাৰণে মই শিকিব লাগিছিলে ন হ'ব এই লোকৰ লেতেৰা কৰিব নালাগে আপুনিও সেই কিমান চফা দেখিছো নহয়